পাইছে হ ইয়াত আহি কেনেকুৱা হৈছে কাস্টমার নদীদ্বি মাজুলী হিসাবে মানুষ সমাগম হব লাগিছিলে ন কিন্তু ইমান মানুষ হোৱা নাই ইয়াৰ মানে কামো সিজন চাগে মানুহবিলাক ব্যস্ততা হৈছে ঠিক আছে বাৰু ঠিক আছে মানে লোকেল এরিয়া হয় ওচৰ পাইছে ন ইয়াত আহি কেনেকুৱা পাইছে আপুনি বজাৰটো যিমান ভাল হ'ব লাগে ধৰক ইমান নহয় ইমান হোৱা নাই হয় মানুহ সমাগম হ'ব লাগিছিল মানুহ সমাগমটো গধূলি হয় কিন্তু বজাৰটো বিক্ৰী চিক্ৰী কম হয় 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 হাই মিচিং গাম ৱেলকাম টু মাই ইউটিউব চেনেল এন এল গকুল মিৰি মই চৌপাক দং চিধা নয়া বজাৰ মাজুলীছে নয়া বজাৰ মাজুলীছে বাণিজ্য মেলা পাতিলোঁ চৌপাক মই লেংকান বিয়ে আৰং অলপ গায়ে অকো কাপে অকো দোকান দোন কাপ দোন সে দানিয়ে গেদং গাড়ি বমনা বাইক বমনা গেদং আপুঙে আইতা বাণিজ্য মেলা পাতিলোঁ চৌপাক আড়াটো গালা নলুম অকো দোকান কাপিন না পাতিলোঁ মই লেংকান বিয়ে বাণিজ্য মেলা পাতি আছে মই ইয়াত আহিছোঁ বাণিজ্য মেলা ৰাষ্ট্ৰীয় বাণিজ্য মেলা ইয়াত মেলা হৈছে এটা দেখিছনে মই ইয়াত আহিছোঁ মই দেখুৱাম এতিয়া ভিতৰত কি কি আছে কি কি দোকান দিয়া আছে মই সোমাইছোঁ এখন ফুৰি দোকান দিয়া আছে এখন দেখিছনে এখন ধুনীয়াকৈ কাপোৰ কানি দোকান দিয়া আছে এখন আচাৰ টেমা এইপিনে আচাৰ টেমা ইয়াত ইয়াৰ আচাৰ টেমা প্ৰাইচ দিয়া আছে 1 কেজি 400 টকা আৰু 250 গ্ৰামত হ'ব 100 টকা আহিলা কিন্তু আহি মেলা কাংকল কিন্তু না ইয়াত কি কি কেইটাৰ পৰা মেলা ইয়াত চলিছে বাণিজ্য মেলা ইয়াৰ আপোনাৰ 12 তাৰিখৰ পৰা 12 তাৰিখৰ পৰা কেতিয়াকৈ শেষ হ'ব 19 তাৰিখে ন ঠিক আছে বাৰু আৰু দেখুৱাইছে ইয়াত সেইকাৰণে কাপোৰ দোকান ইয়াত টুপি মোজা চব পোৱা যায় আপোনালোক ক'ৰ পৰা আহিছে গুৱাহাটীৰ পৰা হয় 12 তাৰিখে আহিলে ন আপোনালোক 12 তাৰিখে আহিছে আৰম্ভণিৰ পৰা আছে মানে ঠিক আছে থেংক ইউ আৰু মই ইয়াত দেখুৱাইছোঁ ইয়াৰ এখন মণিয়ৰী দোকান ধুনীয়া আপোনালোকে কম মূল্যত পাব ইয়াত আহি বজাৰ কৰিব পাৰিব আপুনি ক'ৰ পৰা আহিলে গুৱাহাটীৰ পৰা আহিছে ন আপোনাৰ নাম মিজু ইয়াত আহি কেনেকুৱা হৈছে মানে বিক্ৰী বাৰ্তা কেনেকুৱা হৈছে বা ইমান ভাল নহয় দাদা ভাল হোৱা নাই বস্তুবিলাক চাই আৰু বস্তু ইমান ধুনীয়া ধুনীয়া বস্তু আনিছো দাদা হয় হয় একদম বহুত একদম অৰিজিনেল মণিপুৰী গহনা আছে অসমীয়া গহনা আছে হয় হয় মানুহ বস্তু চাই পচন্দ কৰে কিন্তু নলয় আকৌ হয় হয় মানুহবোৰ মানে ইমান ইনফৰমেশ্যন নাপালে চাগে ন ইয়াত মানুহ পালে আৰু আমি হেৰি কৰিছোঁ আকৌ এডভাৰ্টাইজটো কৰিছোঁ আকৌ হয় হয় কিন্তু মানুহ আহে আহি কিনে আকৌ গুচি যায় বস্তু নলয় আকৌ বস্তু পাব ধুনীয়া ধুনীয়া বস্তু পাব আপুনি মাজুলী হিচাপত মানুহ ভিৰ হ'ব লাগিছিলে ন মানুহ কেনেকুৱা ৰাস্তাৰ হিচাপত মানে ঠিক আছে বাৰু থেংক ইউ আছে ইয়াৰ কাপোৰ দোকান কাপোৰৰ ফিক্স প্ৰাইচ ইয়াত আছে দেখিছ আপোনালোক ক'ৰ পৰা আহিলে তেজপুৰৰ পৰা আহিছিলে ন কেতিয়াকৈ আহিছে 12 তাৰিখে আহিছে ইয়াৰ শেষ কেতিয়াকৈ শেষ হ'ব 19 তাৰিখে শেষ হ'ব ন ঠিক আছে ইয়াত আপোনালোকে আহি কেনেকুৱা পাইছে ভালেই পাইছে ন কাষ্টমাৰ ওপৰতে ডিপেণ্ডছ কৰে আৰু ন ঠিকে আছে বাৰু থেংক ইউ মই দেখুৱাই গৈ আছোঁ এয়া দেখিছোঁ এইটো মেখেলা চাদৰ বাইদেউ অলপ চিনাকি কৰোঁ আপোনাৰ নাম ফোনমণি গগৈ ন ক'ৰ পৰা আহিছে হয় ঢকুৱাখানা কোন কোন গাঁৱৰ সোমাই আছে মহতীয়া হয় হয় ঠিক আছে আপোনাৰ আমাৰ এইপিনে লোকেল এৰিয়াৰ মানুহ হয়নে নহয় ঠিকে আছে ইয়াত আহি আপুনি কেনেকুৱা পাইছে হয় হয় মাৰ্কেটটো মানে অঁ হয় হয় মাৰ্কেটটো ৰাষ্ট্ৰীয় হয় হয় ঠিকে আছে বাৰু হ'ব থেংক ইউ
बेग इत बेग पा लेडीज जेन्स सको बेबी बेग पा जा दादा के बजार के चलिसे मोटामुटी इन सुविधा ना इन सुविधा ना मानने राष्ट्रीय मेला हिसाब बहुत कस्टमार हम लगे न मानु भीड हम लगे नदीद्वीप मजुली है नदीद्वीप मजुली हिसाब इन मानु समागम हम लगे कि मानने इनफर्मेशन दूँ एडभार्टाइज तो इन नपाले निके मानु जाना सीजन ठीक है थैंक यू दादा कह लखीमपुर लखीमपुर कस्टमर के पासे अपनी बेसि ना न हम राष्ट्रीय मेला हिसाब बहुत मानु इत भी हम लगे कि माना ना न क्यों कारण से अपना एडभार्टाइज इनफर्मेशन निदिले निकी एनेक मेला हम बोली पाती धुनिया के दिया न हम मानुब खेती सीजन माह सीजन किसान तेने अलग समय तो अखामिला हल सके न थैंक यू बार देखी सब सब कहि पाती मैं काफ प्लास्टिक स्टील गोटेखी आपन इत कम मूल्य पाही आया बजार उन्नीस तारिख लगे आज राष्ट्रीय वाणिज्य मेला आपल अति सोकाले यार कम दाम कम मूल्य बस्तु लाभ पार दादा अपनी कहें मैं गुवाहाटी गुवाहा न जिको बस्तु कम আপোনালোকে আহিব হুনকালে আহি আহক ইয়াত বস্তু মানে উচিত মূল্য মানে কম মূল্য ধুনিয়া মূল্য দি আছে আপোনালোকে আহি ভাল বস্তু লৈ যাব পাৰিব ইয়াত ইয়া জোতা পাব ইয়া তুমি লেডিজ জেন্স গুটেই কিনি ইয়াত ফিক্স প্রাইস আছে তার উপরি কম আপোনালোক অলপ ডিসকাউন্ট কৰি দিব সকে ধুনিয়া আছে দাদা बैदा अपना कहले अलग ऊर लखीमपुर इतना के कस्टमर नदीद मजुली हिसाब से मानु समागम हम लगे न कितु इन मानु हुआ ना यार मानने काम सीजे सके मानुबी व्यस्तता ठीक है बार थैंक यू मैं इतना देखालेटा धुनिया धुनिया मेखला चर मिबुक आलू खब इतने नगा मानने चोला हम सीतर परम्परागत इतना सजपार हम परम्परागत सजपार इत उचित मूल्य पा कम मूल्य पा बैद आपनी अलग कस्टमर क्या आपनी कहते ढकुआखाना पर मानने लोकल एरिया है ऊर पर इतना के पैसे बजार हुआ ना मानु समागम हम लगे समागम तो गधूल है बजार बिक्री कम है আপনা লাগে কম মূল্য বস্তু বজারত কই মানে কম মূল্য ইয়াত কম মূল্য দিও আমি বজার ধ দোকান জেনে ধনে দিয়ে আমি ইয়াত তেনেকে দিও কিন্তু হলেও বেচা কিনাটো কম হইছে না ঠিক আছে বাৰু থ্যাংক ইউ আৰু দুদিন তিনিদিন মান আছে থাকে ইয়াত 19 তারিখ লৈকে আছে এতিয়া দেখালো মই এক গুটেকেটা কমেন্ট দিল কমেন্ট ললো ইয়াত কাস্টমার এভেলেবল হৈছে উচিত দামত বজার বস্তু দিছে আপোনালোকে আহি ইয়া বস্তু লৈ যাবই পাৰে কম মূল্য বজাৰটো কম আপোনালোকে ইয়াত হুনকালে আহক আৰু দুদিন তিনিদিন বাকি আছে ইয়াত আপোনালোকে আহক বস্তু ক্ৰয় কৰক উচিত মূল্যত বস্তু লওক মই ইমানে দেখুৱালো আজি ৰাষ্ট্ৰীয় বাণিজ্য মেলা মই ওলাই আহিলো যিকেজনে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সকলোৱে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু মোৰ বেল আইকনটো দমাব আপোনালোকে নতুন নতুন ভিডিও নোটিফিকেশন পাই থাকিব আজিলৈকে মই ইমানে ভিডিও থ্যাংক ইউ।